ৰাজনীতিত কেতিয়া বদন লহকৰ ডাঙৰিয়ে বিজেপি ইলেকচন খেলতে পোষ্টাৰ মাৰিছে এটা বিশেষ সোশ্যাল মিডিয়া পোষ্টত লিখা হৈছিলে যে গৈ বিচাৰি লব গুটে শোণিতপুৰত আপৰ মাত্ৰ পাঁচখন ফ্লেগ উৰি আছে এজন লৰাৰ ঘৈণীয়েকে মুখ খুলে এখেতক লৈ আনিব লাগে হাতত AK-47 লৈছে ৰাতি লৈছে হাতত ধৰি লৈছে মৃত্যু কিমান কাখৰ পৰা দেখিছে বাগানৰ মানুহৰ যোৱা 10 বছৰ কংগ্ৰেছ বিজেপি দুইটা চৰকাৰ থকাৰ পিছতো ৱেজেছ বঢ়াব নোৱাৰিলে সাহিত্য শাসিত পৰিষদৰ বহু ধন ইফাল সিফাল কৰাৰ অভিযোগ আমি ডাঙৰ সভা কৰি ডিঙি ফুলাই লেকচাৰ দিয়া নাই